নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CRP-ep সকলে নিযুক্তিৰ পাছত কেনেকৈ কাম কৰিব লাগিব, অৰ্থাৎ CRP-ep সকলৰ কাৰ্য কি হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া আপোনালোকে প্ৰথমতে এটা কথা জানি থওক যে CRP-ep হ'ল কমিউনিটি ৰিচোৰ্চ পাৰ্চন এণ্টাৰপ্ৰাইজ প্ৰমোশ্যন, অৰ্থাৎ যিসকল মহিলাই বিশেষকৈ SHG গোটৰ লগত জড়িত ডেকা মহিলাসকলক উদ্যোগিক উন্নয়নৰ জৰিয়তে বা উদ্যোগ প্ৰতিষ্ঠাৰ জৰিয়তে আত্মসংস্থাপনৰ সন্ধান দিব সেইসকল মহিলাই হ'ল CRP-ep। এতিয়া এই CRP-ep সকলে কেনেকৈ কাম কৰিব? প্ৰথম কথা হ'ল যে CRP-ep সকলে ব্যক্তিগতভাৱে কাম কৰিব নালাগে, ইয়াত গ্ৰুপ ৱাইজ কাম কৰা হয়। গতিকে CRP-ep প্ৰতিটো ব্লকতে CRP-ep যিমান থাকে সকলোৰে মাজত এটা গ্ৰুপ প্ৰথমতে গঢ়ি তোলা হ'ব আৰু সেই গ্ৰুপটোৱে একেলগে কাম কৰিব। কিন্তু একেলগে কাম কৰোঁতেও তেখেতসকলে ব্যক্তিগতভাৱেও যিহেতু কৰিব লাগিব, গতিকে কেনেকৈ কৰিব আপোনালোকে চাওক। প্ৰথমতে CRP-ep সকলে দুখনকৈ মিটিং পাতিব লাগিব আৰু প্ৰথম মিটিংখনতে তেখেতসকলে এখন একশ্যন প্লেন প্ৰস্তুত কৰি ল'ব লাগিব। প্ৰথম একশ্যন প্লেনখন ছমাহৰ বাবে প্ৰস্তুত কৰিব লাগিব আৰু সেই ছমহীয়া যিখন একশ্যন প্লেন থাকিব মানে জইণ্ট একশ্যন প্লেন, সেই জইণ্ট একশ্যন প্লেনখনত আকৌ প্ৰতি মাহৰ বাবে এখন তাত কি হৈছে প্লেন থাকিব। মানে 6টা মাহৰ বাবে প্লেন প্ৰথমতে প্ৰস্তুত কৰি ল'লে আৰু প্ৰথম মাহৰ প্লেনো কিন্তু কি হৈছে তাতে মাহ ৱাইজ মানে প্লেনখিনি লিখা হ'ব। এতিয়া প্ৰথম তেওঁলোকৰ যিখন মিটিং হ'ব সেই মিটিংখনত কি কৰিব লাগে, তেওঁলোকে সেই যিখন প্ৰথম মাহৰ প্লেন একশ্যন প্লেন, সেই একশ্যন প্লেনখনৰ যিখিনি কাম আছে সেই কামখিনিৰ ওপৰত প্ৰথমতে তেখেতসকলে আলোচনা কৰিব লাগিব। এতিয়া তেখেতসকলে সেই যিখিনি কাম তাৰ ওপৰত ৰিভিউ কৰিব লাগিব। গতিকে গ্ৰুপ ৱাইজ তেখেতসকলৰ প্ৰথম যিখন মিটিং হ'ব সেই মিটিংখনত তেখেতসকলে কি কৰিব লাগিব চাওক। মান্থলি ৱৰ্কছ প্লেনছ আৰ অলৰেডি মেড ইন দ্য 6-month জইণ্ট একশ্যন প্লেন। While working in the field, it is observed that based on the priority, we often need to modify the monthly action plan. এতিয়া যিহেতু তেখেতসকলে প্ৰথমতে ছমাহৰ বাবে এখন জইণ্ট একশ্যন প্লেন প্ৰস্তুত কৰি ল'লে, কিন্তু কাম কৰিবলৈ যেতিয়া তেখেতসকল যাব তেতিয়া যাওঁতে তেখেতসকলে কি কৰিব লাগে সেই প্লেনখিনিৰ পৰা অগ্ৰাধিকাৰ ভিত্তিত কি কৰিব লাগে, মাহেকীয়া প্লেনখন তেখেতসকলে প্ৰস্তুত কৰি ল'ব লাগে। মানে ছমাহৰ বাবে তেখেতসকলে যিটো অঞ্চলত কাম কৰিব সেই অঞ্চলৰ বাবে প্লেনখন প্ৰথমতে প্ৰস্তুত কৰিলে, যিখনক কোৱা হ'ব জইণ্ট একশ্যন প্লেন। সেই জইণ্ট একশ্যন প্লেনখনৰ পৰা তেখেতসকলে মান্থলি ৱাইজ কি কৰিব লাগে, অগ্ৰাধিকাৰ ভিত্তিত কিছুমান কাম নিৰ্বাচন কৰি ল'ব লাগে। নেক্সটত হ'ল দ্য CRP-ep শুড ৰেফাৰ টু দ্য মান্থলি প্লেন ৰিটুন ইন দ্য জইণ্ট একশ্যন প্লেন, অৰ্থাৎ যিটো কথা মই প্ৰথম কৈ আহিছোঁ যে তেখেতসকলে যিখন মান্থলি প্লেন বনাব সেই মান্থলি প্লেনখন কি হৈছে জইণ্ট একশ্যন প্লেনতেই মানে লিখিব লাগিব। নেক্সট আহিলে CRP-ep গ্ৰুপ শুড ডিছকাছ themselves and revisit the quantitative targets in have set in the monthly plan in the joint action plan, অৰ্থাৎ তেখেতসকলে যিখিনি জইণ্ট একশ্যন প্লেনত যিখিনি কাম থাকিব সেইখিনি মান্থলি তেখেতসকলে যিহেতু কৰিব লাগিব, গতিকে কেনেকৈ কামখিনি কৰিব সেই সম্পৰ্কে তেখেতসকলে ডিছকাছ কৰিব লাগিব। ইয়াৰ লগত আৰু এটা কথা সংযুক্ত হৈ থাকিব, কেতিয়াবা তেখেতসকলে কি কৰিব লাগে, ছিজন ৱাইজ মানে ঋতু অনুসৰি কিছুমান কথাত তেখেতসকলে গুৰুত্ব দিবলগীয়া হয় বা কেতিয়াবা মানে পৰিস্থিতিটো চাই ল'বলগীয়া হয়। এতিয়া ফেষ্টিভেল টাইমত ধৰি ল'লোঁ, মানে যিকোনো ধৰণৰ উৎসৱ আহিছে যেনিবা, উৎসৱৰ সময়ত তেখেতসকলে সেই মান্থলি একশ্যন প্লেনখনত তেখেতসকলে নতুন কিবা ভৰাব পাৰে নেকি, বা ফেষ্টিভেলক গুৰুত্ব দি মানে উৎসৱটোক গুৰুত্ব দি তেখেতসকলে কিবা নতুন পৰিকল্পনা প্ৰস্তুত কৰিব পাৰে নেকি, সেই ক্ষেত্ৰত গুৰুত্ব দিব লাগে। ঠিক তেনেকৈ ৰেইনি ছিজন যেনিবা বৰষুণৰ বতৰ মানে বাৰিষা কালত তেখেতসকলে সেই মাহটোত কি প্ৰিফাৰ কৰিব, কি কাম কৰিলে তেখেতসকল লাভান্বিত হ'ব। নেক্সট আহিলে হাৰ্ভেষ্টিং ছিজন, মানে যিটো কৃষি কৰা যিকণ সময়, সেই কৃষি কৰা সময়কণত যিহেতু সকলো মহিলাই সকলো কাম কৰিব নোৱাৰে, গতিকে সেই সময়ত CRP-ep গৰাকীয়ে সেই অঞ্চলটোত কি কাম কৰিলে তেওঁ সফল হ'ব সেই কথাটো কি হৈছে তেওঁলোকে জইণ্ট একশ্যন প্লেন বনাওঁতে অকণমান চাব লাগে। নেক্সট চাওক, once everything is discussed, new targets again the activities should be recorded in the meeting and reasons for deviation should be documented. এতিয়া তেখেতসকলে যিখিনি কাম আচলতে কৰিব সেই গোটেই কৰা কামখিনি কি কৰিব লাগে, তেখেতসকলে নিৰ্দিষ্টকৈ লিখি ৰাখিব লাগে। তেখেতসকলৰ সকলো কাম তেখেতসকলে মিটিঙত আলোচনা কৰিব লাগে আৰু সকলো কি কৰিব লাগে, ৰেকৰ্ড কৰি থ'ব লাগে। নেক্সট আহিলে CRP-ep should also divide the work among themselves based on specialization area of the individual CRP-ep.
and the distance of the CRP-ep's home from the field area. এতিয়া চাওক CRP-ep সকলে যেতিয়া কাম কৰিবলৈ যাওঁতে তেখেতসকলে কেনেকৈ কামখিনি কৰিব যে তেখেতসকলৰ যিটো এৰিয়া হয় এৰিয়াটোক বিশেষকৈ গুৰুত্ব দিব লাগে মানে স্পেচিয়েলাইজেশ্যন এৰিয়া অৰ্থাৎ যিগৰাকী CRP-epৰ বাবে যিটো অঞ্চলত কাম কৰাটো সুবিধা হয় সেই অঞ্চলতে তেখেতে কাম কৰিবলৈ যাব লাগে মানে CRP-ep গৰাকী ঘৰৰ পৰা ধৰি ল'লোঁ ডিষ্টেঞ্চ ওচৰত থকা কামটো তেখেতৰ কাৰণে বেছি সহজ হ'ব গতিকে সেই স্পেচিয়েলাইজেশ্যনৰ কথাটো ইয়াত ৰাখিব লাগে নেক্সট আহিলে once the plan is finalized CRP-ep should submit the same plan in the BEPC with their signature and seal এতিয়া যেতিয়া যিকোনো এটা কাম প্ৰথম তেখেতসকলে ফাইনেল কৰি ল'লে CRP-ep সকলে যে এই কামটো আমি কৰিম গতিকে সেই কামটোৰ সম্পূৰ্ণ তথ্য তেখেতসকলে কি কৰিব লাগে BEPCৰ ওচৰত ছাবমিট কৰিব লাগে তেখেতসকলৰ যি ছিগনেচাৰ থাকিব সিল মাৰি তেখেতসকলে ছাবমিট কৰিব লাগে নেক্সট আহিলে ৰিভিউ অফ দ্য মান্থলি ৱৰ্ক টু বি ডান বাই CRP-ep গ্ৰুপ শুড বি ডান এগেইনষ্ট দ্য action plan. Each CRP-ep must give a presentation mentioning the number of activities they were given and the actual achievement. এতিয়া যেতিয়া তেওঁলোকে কামখিনি ফিল্ডত কৰাৰ পাছত যিখিনি কাম তেখেতসকলৰ দ্বাৰা সেই মাহটোত কৰা হ'ল সেই গোটেই কামখিনিৰ কি কৰিব লাগে প্ৰেজেণ্টেশ্যন দিব লাগে মানে মিটিঙত তেখেতসকলে নিজৰ কাৰ্য সম্পৰ্কে একোটা আচলতে আলোচনা বা তেখেতসকলৰ যিখিনি অভিজ্ঞতা সেই অভিজ্ঞতাখিনি বৰ্ণনা কৰা উচিত আৰু একচুৱেল কাম তেখেতসকলে কি কৰিছে আচলতে কামত কিমানখিনি অগ্ৰাধিকাৰ হৈছে সেই সম্পৰ্কে তেখেতসকলে মিটিঙত জনোৱা উচিত নেক্সট আহিলে ইট ইজ ৰেছপন্সিবিলিটি অফ দ্য প্ৰেচিডেণ্ট এণ্ড ছেক্ৰেটৰী টু কালেক্ট দ্য ইণ্ডিভিজুৱেল ৱৰ্ক ডান বাই দ্য CRP-ep গ্ৰুপ এণ্ড প্ৰিপেয়াৰ এ ৰিপৰ্ট অফ অল দ্য ৱৰ্ক ডান বাই দ্য গ্ৰুপ এগেইনষ্ট দ্য মান্থলি একশ্যন প্লেন এতিয়া মান্থলি একশ্যন প্লেনখনত কি কৰিব লাগে খনৰ সম্পূৰ্ণ দায়িত্ব বা ডকুমেণ্টছখিনি আচলতে ৰাখিব লাগে কোনে প্ৰেচিডেণ্ট এণ্ড ছেক্ৰেটৰী এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ যে CRP-ep সকলে অকলে কাম কৰিব নালাগে CRP-ep এটা ব্লকত নিৰ্বাচন হোৱাৰ লগে লগে সকলো CRP-epৰ মাজত বিশেষকৈ 6-7 গৰাকীৰ মাজত এটা গ্ৰুপ আচলতে খুলি দিব লাগে আৰু সেই গ্ৰুপটোত কি হৈছে ছেক্ৰেটৰী আৰু প্ৰেচিডেণ্ট থাকিব CRP-epৰ ছেক্ৰেটৰী আৰু প্ৰেচিডেণ্ট তেখেতসকলে আচলতে প্ৰতিগৰাকী CRP-epৰ কামৰ সম্পূৰ্ণ তথ্য কি কৰিব লাগে ডকুমেণ্টছ তেখেতসকলে ৰেকৰ্ড কৰি ৰাখিব লাগে নেক্সট হ'ল CRP-ep should also flag the areas in which they have faced challenges in the field. এতিয়া CRP-ep সকলে যেটো কাম কৰিবলৈ যাওঁতে কি হয় তেখেতসকলে কিছুমান সমস্যাৰ সন্মুখীন হয় সেই সমস্যাখিনিও তেখেতসকলে মিটিঙত উপস্থাপন কৰিব লাগে নেক্সট আহিলে আৰু এই গ্ৰুপ ৱাইজ যেতিয়া সমস্যাখিনি তেখেতসকলে উত্থাপন কৰাৰ পাছত সেই সমস্যাখিনি কেনেকৈ সমাধান কৰিব পাৰি সেইখিনিও কি হয় সকলোৱে মিলিজুলি আলোচনা কৰি পেলাই সমাধান সূত্ৰ নিৰ্ণয় কৰিব লাগে Next and last, while preparing the action plan for the next month, the backlog of the earlier month should be taken into account. অৰ্থাৎ যেতিয়া আকৌ দ্বিতীয় মাহৰ বাবে তেখেতসকলে প্লেনখন বনাব অৰ্থাৎ পৰিকল্পনা প্ৰস্তুত কৰিব তেতিয়া কি কৰিব লাগে সেই আগৰ মাহৰ যিখিনি কাম থাকি গ'ল সেইখিনিও নেক্সট মাহত কি কৰিব লাগে অন্তৰ্ভুক্ত কৰিব লাগে গতিকে CRP-ep সকলে এনেকৈ সমূহীয়াভাৱে কাম কৰিব লাগিব কিন্তু এই সমূহীয়া কামৰ মাজতো তেওঁলোকে ব্যক্তিগতভাৱেও কাম কৰিব লাগিব কিন্তু তেওঁলোকৰ ৰিভিউ বা ডিসকাশন এইবিলাক আচলতে সমূহীয়াভাৱে হ'ব লাগে গতিকে এইখিনি হ'ল CRP-ep কৰিব লগা বা কামৰ প্ৰসেস ধৰণ আপোনালোক যদি ভিডিওটোৰ পৰা উপকৃত হৈছে তেতিয়াহ'লে জনাব আজিলৈ ইমানেই ধন্যবাদ